কথা এটা মন কৰিবচোন, অসম আন্দোলনৰ পিছত এইবাৰেই আছো অত্যন্ত সংকটৰ সন্মুখীন হৈছে। পৃথিৱী কপোৱা আন্দোলনৰ নেতৃত্ব প্ৰদান কৰা ছাত্ৰ সংগঠনটোৰ ভেটি আচম্বিতে খহিবলৈ ধৰিছে। বিগত সময়ত অসমৰ ভিন্ন প্ৰান্তত যে আছুৰ গ্ৰহণযোগ্যতা কমি আহিছিল সেয়া সত্য। মূলসুঁতিৰ অসমীয়া প্ৰধান এলেকাৰ বাদে আন স্থানত আছুৰ গণভিত্তি হ্ৰাস পাইছিল, কিন্তু আঞ্চলিক প্ৰেক্ষাপটত আছু শক্তিশালী প্ৰেছাৰ গ্ৰুপ হৈ আছিল। অসমৰ প্ৰায়বোৰ ৰাজহুৱা ব্যক্তি এতিয়াও আছুৰ জৰিয়তেই সামাজিকভাৱে আত্মপ্ৰকাশ কৰি আছিল। তেওঁলোকৰ বাবে আছুৱেই আছিল উত্তম মাধ্যম। কিন্তু হঠাতে অভেদ্য দুৰ্গ গুৱাহাটী বিশ্ববিদ্যালয়তে আছু পৰাস্ত হ'ল। আন পদত জিকিলেও ছাত্ৰ একতা সভাৰ সভাপতি পদতে আছুৰ প্ৰাৰ্থী গোপাত পাতকৈ হাৰিল। উজনিৰ কেইবাখনো কলেজৰ ছাত্ৰ একতা সভাৰ নিৰ্বাচনত ABBP বা NSY জিকিছে। ৰহস্যজনকভাৱে কিন্তু সমান্তৰালকৈ উত্থান ঘটিছে অগপৰ ছাত্ৰ সংগঠন অসম ছাত্ৰ পৰিষদৰ। শেহতীয়াকৈ কেতিয়াও নহৰা মৰিয়নি কলেজৰ নিৰ্বাচনতো আছু পৰাস্ত হৈছে। অৰ্থাৎ বয়স্ক বাদেই ছাত্ৰ সংগঠনৰ মাজতো কমিছে আছুৰ গ্ৰহণযোগ্যতা। কিন্তু এই প্ৰেক্ষাপটৰ আছে বিশেষ কাৰণ, আমি প্ৰকাশ কৰিম পৰৱৰ্তী প্ৰতিবেদনত। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনি।